আইডৰ বুলনিৰ সমূহ শ্ৰোতালৈ প্ৰীতিভৰা সম্ভাষণ জনাই মই জোনালী বৰুৱাই আজিৰ বুলনি মুকলি কৰিছো। প্ৰিয় শ্ৰোতা, আজি আমি এক স্পৰ্শকাতৰ কিন্তু অতিশয় গুৰুত্বপূৰ্ণ এটি বিষয়ৰ ওপৰত আলোচনা কৰিবলৈ ষ্টুডিঅ'ৰ মজিয়ালৈ আমন্ত্ৰণ জনাই আনিছো গুৱাহাটী উচ্চ ন্যায়ালয়ৰ অধিবক্তা মণিকংকনা চাংমাই আৰু চিন্তাশীল লেখক বিভিন্ন সামাজিক স্বেচ্ছাসেৱী অনুষ্ঠানৰ সৈতে জড়িত পাপৰি শৌকাধৰা বৰঠাকুৰক। শ্ৰীমতী মণিকংকনা আৰু শ্ৰীমতী পাপৰি, আপোনালোক দুয়োকে আমাৰ অনুষ্ঠানলৈ স্বাগতম। নমস্কাৰ। আজি আমি আলোচনা কৰিবলৈ লোৱা বিষয়টো হ'ল গাৰ্হস্থ্য হিংসা আৰু আইনী ব্যৱস্থা। আমাৰ ন্যায়পালিকাই, ভাৰতীয় গণতন্ত্ৰই মহিলাসকলক যথেষ্টখিনি সুবিধা, আইনী সাহায্য প্ৰদান কৰিছে যদিও আমাৰ সাধাৰণ ৰাইজ কিন্তু এই বিষয়ে সম্পূৰ্ণভাৱে অৱগত নহয়। গতিকে সেই সংক্ৰান্ততে বিষয়টো আমি আজি নিৰ্বাচন কৰিছোঁ যাতে আমাৰ সাধাৰণ মহিলাসকল তেওঁলোকৰ যি অধিকাৰ, তেওঁলোকৰ সুৰক্ষা, এই সম্পৰ্কে কিছু এটি আভাস আমি আজি আলোচনাৰ জৰিয়তে দিব পাৰোঁ। প্ৰথমে মই মণিকংকনা আপোনাৰ পৰা জানিব বিচাৰিম, গ্ৰাহস্থ্য হিংসা মানেনো কি আৰু কেনে কেনে ধৰণৰ হিংসাত্মক ক্ৰিয়াকলাপক আমি গ্ৰাহস্থ্য হিংসাৰ ভিতৰত ধৰিব পাৰোঁ? গাৰ্হস্থ্য হিংসা বুলি ক'লে আমাৰ এখন আইন আছে, গাৰ্হস্থ্য হিংসাটো কেনেকৈ ৰোধ কৰিব পাৰি, আৰু আইনখন 2005 চনৰ পৰা বলবৎ কৰা হৈছে। আৰু এইখন আইনৰ অধীনত গাৰ্হস্থ্য হিংসা বুলি ক'লে এগৰাকী মহিলা যেতিয়া ঘৰুৱা সম্পৰ্কত এখন ঘৰত বসবাস কৰে আৰু সেই পৰিয়ালটোৰ ভিতৰতে তেখেতৰ ওপৰত যদি কোনো ধৰণৰ মানসিকভাৱে, শাৰীৰিকভাৱে, অৰ্থনৈতিকভাৱে আৰু ইমোশ্যনেল এবিউজ কৰা হয় তেতিয়া এইটো গাৰ্হস্থ্য হিংসা বুলি ধৰা হয়। আৰু যিকোনো মৌখিকভাৱে অপদস্থ কৰাটো সোমাব নিশ্চয়। হয় হয়, কিবা ধৰণে আপোনাক ঠাট্টা মস্কৰা মাৰিছে বা আপোনাৰ সন্তান আপুনি জন্ম দিব পৰা নাই ভবা ধৰণে, তাৰ ওপৰত ভিত্তি কৰি যদি আপোনাক বিভিন্ন ধৰণৰ কথা শুনাইছে পৰিয়ালৰ লোকে, তেতিয়া কিন্তু এইখিনি গোটেইখিনি ঘৰুৱা হিংসাৰ ভিতৰত পৰিব। আৰু ধৰক মহিলাগৰাকীক বহু ক্ষেত্ৰত পৰিয়ালত আমি দেখা পাওঁ যে মানুহগৰাকীক পইচা পাতি কমকৈ দিয়ে, তেওঁক চলিবলৈ অসুবিধা হোৱাকৈ তেওঁক চেপাত ৰাখে। আৰু ধৰক এগৰাকী পুৰুষে বাহিৰত কোনোবা বেলেগ অবৈধ সম্পৰ্ক ৰাখিছে, সেইটোও কিন্তু ডমেষ্টিক ভাইলেঞ্চৰ আণ্ডাৰত আহিব, কাৰণ সেইটোৱে মহিলাগৰাকীক অত্যন্ত এটা মানসিক চাপ আৰু ডিপ্ৰেশ্যন, এংজাইটি, এনেকুৱা ধৰণৰ সাংঘাতিক ধৰণে এটা মানসিক অত্যাচাৰৰ বলি হয় মহিলাগৰাকী। গতিকে এইখিনিও গাৰ্হস্থ্য হিংসাৰ আওতাত পৰে। আৰু গাৰ্হস্থ্য হিংসাৰ আওতাত পৰা কথাবোৰত কি হয়, এই অফেন্সটো পেইলেবল নহয়, জামিন নাপায়। গতিকে মানে অকল পুৰুষজন বা অত্যাচাৰ কৰা পুৰুষজন বুলিয়ে নহয়, পৰিয়ালটোৰ অন্যান্য মানুহখিনিও এই গাৰ্হস্থ্য হিংসা মানে আওতাত আহিব যদিহে মহিলাগৰাকীক বা যিকোনো ধৰণৰ ডমেষ্টিক ৰিলেশ্যনশ্বিপ বা মেৰাইটেল ৰিলেশ্যনশ্বিপ বা এডপ্টেড চাইল্ড যদি মহিলা হয়, তেওঁক যদি কোনো ধৰণৰ এনেকুৱা ধৰণৰ মানসিক, শাৰীৰিক, আৱেগিক আৰু আপোনাৰ অৰ্থনৈতিক নিৰ্যাতন চলোৱা হয়, তেতিয়া এইটোক আমি গাৰ্হস্থ্য হিংসা বুলি ধৰিব পাৰোঁ। হয়, তাৰমানে আপুনি ক'ব খুজিছে যে পৰিয়ালত অকল পুৰুষজন বা স্বামীজন বুলিয়েই নহয়, পৰিয়ালৰ আন আন সদস্যসকলেও যদি পৰিয়ালত থকা আন যিকোনো মহিলাৰ ওপৰত শাৰীৰিক, মানসিক, আৱেগিক, অৰ্থনৈতিক আদি অত্যাচাৰ চলায়, তেনেহ'লে সেই গোটেইসমূহ গাৰ্হস্থ্য হিংসাৰ আওতাত আহিব। হয় হয়, পাপৰি আপুনি আৰু কিবা সংযোগ কৰিব বিচাৰিব নেকি? হয়, এইখিনিতে মই খালি সংযোজন ঘটাব খোজোঁ যে এই আইনখনৰ নামেই হৈছে ডমেষ্টিক ভায়লেঞ্চ এক্ট। এতিয়া ডমেষ্টিক শব্দতে যিটো ঘৰুৱা কথা ক'ব বিচাৰিছে, মহিলাসকলেও সেই কথাটো জানি ল'ব লাগিব যে ঘৰুৱাভাৱে বান্ধোনত থকা এটা সম্বন্ধতহে এনেকুৱা ধৰণৰ হিংসাত্মক কাৰ্যকলাপবোৰ হ'ব পাৰে। এতিয়া ঘৰুৱাভাৱে থকা ঘৈণীয়েক গিৰিয়েক নহয়, তেওঁৰ পেহীয়েক হ'ব পাৰে, আইতাক হ'ব পাৰে, ভনীয়েকো হ'ব পাৰে, এই কথাটো বহুতে তাৰমানে নজনাকৈ ধৰক ৰৈ যায়। ডমেষ্টিক ভায়লেঞ্চ বুলি ক'লে অকল পতি পত্নী সম্পৰ্কটোৰ কথাহে মনলৈ প্ৰথমতে আহে। আৰু মই যিহেতু সামাজিকভাৱে বিভিন্ন জেগালৈ যাওঁ বা বহুত মানুহ মোৰ ওচৰলৈও আহে আমাৰ এন জি অ'লৈ, তেতিয়া মই মন কৰোঁ এনেকুৱা কথাবোৰ আচলতে তেওঁলোকে ইমান স্পৰ্শকাতৰ বা ইমান যে গভীৰ হ'ব পাৰে, তেওঁলোকে যিবোৰ মানসিক আতিশায্য পাই আছে সেইখিনিৰ কাৰণে যে কিবা এটা প্ৰতিকাৰ আছে বা কিবা এটা উপায় আছে তেওঁলোকৰ জীৱনটো আৰু অকণমান ভাল কৰিবৰ জোখাৰে, সেই আইনী কথাবোৰ তেওঁলোকে খুব এটা বেছি ঢুকি নাপায়। আৰু দুই এটা কথা জানিলেও কোনটো বাটেৰে আগবাঢ়িব লাগে
যিটো বাতৰি গ'লে তেওঁলোকে পাই থকা অন্যায়খিনি কমাব পৰা যায়, ৰোধ সম্পূৰ্ণ হ'ব পাৰে বুলি মই নাভাবোঁ ব্যক্তিগতভাৱে। গতিকে তেওঁলোকক যিটো ৰাস্তাৰে নিয়াৰ দৰকাৰ সেই ৰাস্তাটো আচলতে আমি যিসকলে দুই এটা কথা আইনীভাৱেও জানো সেই জনাসকলে তেওঁলোকক হাতত ধৰি আগুৱাই নিয়াটোতহে আচলতে মই এই গাহস্থ্য হিংসা আইনখনৰো সফলতা লাভ কৰিব পাৰে বুলি ভাবোঁ। হয়, বৰ সুন্দৰকৈ আপুনি কথাখিনি ক'লে। কিন্তু বহু ক্ষেত্ৰত দেখা যায় আমাৰ মহিলাসকলে বৰ সাধাৰণভাৱে লয় ঘটনাটো, এইটো যেন একো ডাঙৰ কথা নহয়েই, যদি অকণমান তেওঁক গালি গালাজ কৰিলে বা ধৰক মাৰপিটো কৰিলে সামান্য কথা, মানুহজনেহে মাৰিছে, বা হয়তো পৰিয়ালত থকা আন মহিলাসকলেও ক'ব একো নহয় দে এনেধৰণৰ, সেইটো এটা কথা। আৰু দ্বিতীয়তে এটা থাকে যে সামাজিক লোকলজ্জা, সমাজে কি ক'ব, মই যদি আইনৰ ওচৰলৈ যাওঁ, পুলিচত যাওঁ, মানুহজনক ধৰাই দিওঁ বা শহুৰক দেউৰক ধৰাই দিওঁ, সমাজে মোক কি ক'ব, মোৰ ল'ৰা ছোৱালীৰ ভৱিষ্যত কি হ'ব, আদি বিভিন্ন ধৰণৰ কথা চিন্তা কৰি আচলতে আমাৰ মহিলাসকল কোনোবাখিনি ৰৈ যায়। হয় হয়, ইমান গভীৰ পৰ্যায়লৈকে বহুতে নাভাবে, কাৰণ সংসাৰখনে হৈছে বুজাবুজি এৰাধৰাৰ মাধ্যমেদি চলিব লগা এটা বিষয় বুলি ভাবে। আচলতে ভবাতকৈও কি হয়, আমি যেতিয়া বিয়া হৈ এখন ঘৰৰ পৰা ওলাই যাওঁ, আমাক সদায় কৈ পঠাই যে সেইখনেই তোৰ নিজা ঘৰ, তই নিজাকে ধৰি ৰাখিবি। আৰু সেই আৰম্ভণিৰ বাক্যসাৰতে বহুত কথা মহিলাগৰাকীয়ে হজম কৰিবলৈ শিকি পেলায়। তাত গৈ যেতিয়া কিছুমান এনেকুৱা পৰিস্থিতিৰ সন্মুখীন হয় যে গিৰিয়েকে কেতিয়াবা যদি এচাট লগায়ো, তেতিয়াও মনে মনে থাকে ৰুমৰ ভিতৰতহে মাৰিলে হ'ব দে, আৰু কেতিয়াবা যদি কোনোবা বন্ধুবৰ্গ আগত এই কথাটো কয়ো, তেতিয়া হয়তো ইটো পক্ষৰ পৰা সাধাৰণতে কোৱা যায় যে নিজৰ মতাটোহে মাৰিছে, একো নাই দে, বা শাহুৱেকে বা শহুৰেকেও যদি কিবা এটা কয় এইবোৰ বয়সস্থ মানুহ ক'বই দে। আচলতে তেনেকৈ সহ্য কৰি যোৱাটো খুব বেয়া এটা কথা বুলি মই নাভাবোঁ, সংসাৰখন চলিবলৈ লাগিব, কিন্তু এটা পৰ্যায়ৰ পাছত কিছুমান কথা কেতিয়াও সহ্য কৰিব পৰা নাযায়। কাৰণ মহিলাগৰাকী অকলে সহ্য কৰি থাকিলে কি হ'ব, তেওঁ সংসাৰখন বচোৱাৰ স্বাৰ্থত তেওঁ সহ্য কৰি গৈ আছে ঠিকেই, কিন্তু তেওঁ যিটো আভ্যন্তৰীণ অৱস্থা, তেওঁ যিটো মানসিক অৱস্থা, সেইটোৱে তেওঁ পৰিয়ালত এনেকুৱা কিছুমান প্ৰভাৱ পেলায় সেইটো বাহিৰৰ পৰা হয়তো গম পোৱা নাযায়। তেওঁৰ মানসিক অৱস্থাটোৰেদি তেওঁৰ সন্তান লালন পালনত প্ৰভাৱ পৰিব, তেওঁ যদি খিংখিঙীয়া হৈ থাকে সন্তানক অযথা গালি পাৰিব, কেতিয়াবা তেওঁ খোৱা মাৰটোৰ ভিতৰি যিটো বিদ্ৰোহৰ সৃষ্টি হয় সেইটো কাৰণে হয়তো সন্তানটোকো কেতিয়াবা এচাট লগাই পেলায়। এই বস্তুটোৱে আচলতে অৱশেষত গৈ পেলাই এটা খুব বেয়া সামৰণিহে দেখা পাওঁ, যিটো কাৰণে আমি কওঁ যে ঘৰৰ পৰিৱেশ বেয়া। ঘৰৰ পৰিৱেশ বেয়া বুলি অকল মহিলাগৰাকীক দুখ দিলে নহ'ব, য'ৰ পৰা আৰম্ভণি ঘটিছে, আৰম্ভণিটো হয়তো ঘটিছে ডমেষ্টিক ভায়লেঞ্চৰ প্ৰভাৱতে। গতিকে প্ৰথম খোজটো ক'ত দিব, কি কৰিব, সেইবোৰ একো ৱাদি নাপায়। তেতিয়া আমাৰ নিচিনা কোনোবা এন জি অ' বা তেওঁলোকৰ চকুত কোনোবা এনেকুৱা বাদ দেখুৱাব পৰা মানুহৰ বা ব্যক্তিৰ ওচৰলৈ তেওঁলোক যায়, আৰু তেওঁলোকক সেই মুহূৰ্ততে আচলতে সঠিক পথটো দেখুৱাব পৰাটোৰ ওপৰত বহুত কথা নিৰ্ভৰ কৰে। হয় হয়, নিশ্চয়কৈ। এগৰাকী ঘৰুৱা হিংসাৰ বলি মহিলাই কি কি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব পাৰে নিজকে ৰক্ষা কৰিবলৈ? হয়, পাপৰি বাইদেউ ইতিমধ্যে কৈছে যে এনেকুৱা পৰিস্থিতিত এগৰাকী মহিলাই এনেকুৱা এন জি অ' এটাক এপ্ৰ'চ কৰিব পাৰে। এন জি অ'টোক আমাৰ আইনী ভাষাত স্পষ্টক লিখা আছে ছাৰ্ভিচ প্ৰভাইডাৰ্ছ বুলি। প্ৰথম তেওঁৰ খোজটো হৈছে একেবাৰে নিকটতম পুলিচ থানাখন। প্ৰত্যেকখন জিলাতে আইনী সাহাৰ্য কোষ কিছুমান থাকে, লিগেল এইড চেলছ, গতিকে তাৰ সহায় ল'ব পাৰে। আৰু মেজিষ্ট্ৰেটৰ ওচৰতো তেওঁলোকে ডাইৰেক্টলি কমপ্লেইনটো ফাইল কৰিব পাৰে। আইনখনে যিকোনো এজন মানুহক কিন্তু এই দায়িত্বটো, সমাজৰ এই দায়িত্বটো দিছে। ধৰি লওক আপুনি গম পাইছে ওচৰৰ মানুহঘৰৰ মহিলাগৰাকী এনেধৰণে গাৰ্হস্থ্য হিংসাৰ দ্বাৰা পীড়িত হৈ আছে, নিপীড়িত হৈ আছে, তেতিয়া আপুনি এজন সমাজ সচেতন ব্যক্তি হিচাপে খবৰটো পুলিচ ষ্টেচনত বা এনেকুৱা আইনী সাহাৰ্য কোষত নাইবা এনেকুৱা ধৰণৰ এন জি অ'ত দিব পাৰে। গতিকে আমি যদি চকুৰ আগত তেনেকুৱা কিবা দেখি আছো যে মহিলা এগৰাকী অত্যন্ত এটা বেয়া পৰিস্থিতিত আছে, তেওঁক আৱেগিকভাৱে নিৰ্যাতন কৰা হৈছে, তেওঁক মানসিকভাৱে নিৰ্যাতন কৰা হৈছে, শাৰীৰিকভাৱে কৰা হৈছে, অৰ্থনৈতিকভাৱে কৰা হৈছে, তেতিয়া আমি কিন্তু আমাৰ পৰিচয়টো গোপনে ৰাখিও আমি উচিত ব্যৱস্থাটো ল'ব পাৰোঁ। গতিকে সমাজৰো দায়িত্ব আছে আৰু সেই দায়িত্বটো আমাক আইনেই দিছে। গতিকে সমাজখন ভালে চলিবলৈ আমাৰ সকলোৰে দায়িত্ব আছে, পুলিচৰ দায়িত্ব আছে, ন্যায়ালয়ৰ দায়িত্ব আছে, তেনেকৈ আমাৰ সমাজৰ হকে কাম কৰি থকা সংস্থাসমূহৰ দায়িত্ব আছে, ঠিক একেদৰে আমাৰ আইনৰ লগত জড়িত ক্ৰিমিনেল জাষ্টিছ, এণ্টায়াৰ ক্ৰিমিনেল জাষ্টিছ ছিষ্টেমটোৰ এটা দায়িত্ব আছে। আৰু এগৰাকী নিপীড়িত মহিলাক কেনেধৰণে আইনে সাহাৰ্যটো আগবঢ়াব পাৰে, বিভিন্ন ধৰণে দিব পাৰে, যেনেকৈ ৰিলিফ অৰ্ডাৰ দিব পাৰে, কম্পেনচেশ্যন অৰ্ডাৰ দিব পাৰে, আপোনাৰ ঘৰ এটাত থাকিব পৰা অধিকাৰৰ এটা অৰ্ডাৰ দিব পাৰে। মূল কথাটো হৈছে
আইনে ব্যবস্থাটো ল'ব, কিন্তু আইনৰ ওচৰলৈ আমি সমাজখন যাব লাগিব, মহিলাগৰাকী যাব লাগিব, নিপীড়িত মহিলাগৰাকী যাব লাগিব, বা আমি দেখি থকা মানুহবোৰ আগবাঢ়ি যাব লাগিব। হয়, যদিওবা এই ধৰণৰ পদক্ষেপসমূহ ল'ব পৰা যায়, কিন্তু প্ৰকৃতাৰ্থত আচলতে কিমানগৰাকী মহিলানো এই ধৰণৰ আইনী সাহাৰ্য ল'বলৈ আগবাঢ়ি আহে বা ইচ্ছা প্ৰকাশ কৰে? গাঁও বা চহৰাঞ্চলৰ নিম্ন মধ্যবিত্ত বা মধ্যবিত্ত শ্ৰেণীৰ মহিলাসকল আগবাঢ়ি আহে জানো? পাপৰি, আপুনি কি ক'ব? হয়, আচলতে আইনৰ কথাবোৰ খুব জটিল বুলি কোৱা হয়, বা কিছুমান আইনে সেই গাঁৱৰ বা সেই পিছপৰা অধ্যুষিত অঞ্চল কিছুমান ঢুকি নাপায়গৈ। এতিয়া ডমেষ্টিক ভায়লেন্স এক্টখন আমাৰ চহৰীয়া বা অঞ্চলৰ মানুহে যিমান জানে বা মহিলাসকলে যিমান জানে, সেইবোৰ অঞ্চলৰ মানুহে সিমান নাজানে। এইখন আইনে ইমান তন্নতন্নকৈ, ইমান সূক্ষ্মভাৱে প্ৰতিগৰাকী মহিলাৰ অধিকাৰ লৈ প্ৰতিটো কথা লিখিছে বা আগবঢ়াই দিছে, কিন্তু সুবিধাবোৰ সেইমতে ল'ব পাৰিছে বুলি মই খুব এটা নাভাবোঁ। এই অৰ্থতে আমি যিহেতু এই এন জি অ'ৰ পৰা কাম কৰোঁতে বিভিন্ন অঞ্চলৰ মানুহক লগ পাওঁ, যাওঁ, তেতিয়া দেখোঁ প্ৰতি ঘৰতে নহ'লেও 10 ঘৰৰ ভিতৰত 3 ঘৰমানতে এনেকুৱা ধৰণৰ ঘটনা ঘটি আছে। কাৰোবাক মাকৰ ঘৰলৈ যাবলৈ নিদিয়ে, যোৱা 3-4 বছৰ ধৰি মাকৰ ঘৰলৈ যাবই পৰা নাই। সেইটোতো এটা ডমেষ্টিক ভায়লেঞ্চত পৰে। সেই কথাটো তেওঁ মগজে ঢুকিয়ে পোৱাগৈ নাই, আৰু তেওঁৰতো মনত এটা আৱেগিক খহনীয়া সৃষ্টি হয়। মানে যিখন ঘৰত ডাঙৰ দীঘল হৈ মাক দেউতাক এতিয়াও আছে, সেইখন ঘৰৰ পৰা গুচি আহিছে, সেইখন ঘৰলৈ বিয়াৰ পাছত যাবলৈ নিদিয়াটোতো এটা তেওঁক বঞ্চিত কৰি ৰখা অধিকাৰ। সেই কথাবোৰ তেওঁলোকে ঢুকি নাপায়। আৰু এটা কথা ইতিমধ্যে অধিবক্তা মণিকংকনাই কৈ গৈছে যে ঘৰখন চলাবলৈও মহিলাৰ হাতত কিছুমান পইচাৰ প্ৰয়োজন হয়। সেই পইচাখিনিও যেতিয়া পতিৰ পৰা নাপায়, সিও এটা ডমেষ্টিক ভায়লেঞ্চ এক্টৰ ভিতৰত পৰে। আৰু কথাই প্ৰতি লাঞ্চনা গাঞ্জনা বা তই মাৰ ঘৰৰ পৰা কি আনিছিলি যৌতুকত, এনেকুৱা ধৰণৰ কথাবোৰো পৰে। সেই কথাবোৰ সহি সামৰি আচলতে মহিলাগৰাকীয়ে ল'ৰা ছোৱালীৰ স্বাৰ্থত বা সংসাৰখনৰ স্বাৰ্থত সহি গৈ থাকে। তেওঁলোকে ইমানখিনি পৰাগৈ নাই, আৰু সেইকাৰণে আচলতে মই ভাবোঁ তেওঁলোকৰ মাজত এই জনজাগৰণ এটা আনিবৰ কাৰণে বা এইখন আইনৰ জৰিয়তে তেওঁলোকে কি কি সুবিধা পাব পাৰে সেইখিনিৰ কাৰণে কিছুমান অনুষ্ঠান অনুষ্ঠিত কৰাৰ খুবেই প্ৰয়োজন। আৰু আপোনালোকে যি ধৰণে এনেকুৱা অনুষ্ঠান পাতি আছে তেওঁলোকক উদ্দেশ্যেই, তেনেধৰণে যিমানবিলাক আজিকালিতো বহুত ধৰণৰ মঞ্চ আহিলে, ছ'চিয়েল মিডিয়াৰ অহাৰ লগে লগে কিছুমান সৰু সুৰা চেনেলো আহিলে ধৰক, কিন্তু এনেকুৱা তত্ত্বগধুৰ বুলি নক'লেও এনেকুৱা গুৰুত্বপূৰ্ণ বিষয় কিছুমানত কিন্তু এতিয়াও আলোকপাত হোৱা নাই, যাৰ কাৰণে এই গ্ৰাম্যাঞ্চলৰ মহিলাসকল বঞ্চিত হৈ আছে কিছুমান এনেধৰণৰ আইনী সাহাৰ্য লাভ কৰাৰ পৰা। হয়, সুন্দৰকৈ আপুনি কথাখিনি ক'লে। তাৰ লগতে মই আৰু দুটামান কথা সংযোগ কৰিব বিচাৰিম যে আমাৰ মহিলাসকলে যিটো ক'লে সহ্য কৰিবই লাগিব। আচলতে সংসাৰ এখন যদি আমি চলাব বিচাৰোঁ নিয়াৰিকৈ সুকলমে তেতিয়া বা ল'ৰা ছোৱালীৰ স্বাৰ্থতে, কিন্তু সেই সহ্যৰ এটা সীমা থাকে, নহয় জানো? সেই সীমা যেতিয়া অতিক্ৰম কৰা যায় তাৰ ফলত মহিলাগৰাকী যিদৰে মানসিকভাৱে ভাঙি পৰে তাৰ প্ৰভাৱ কিন্তু পৰিয়ালটোত আমি পৰৱৰ্তী সময়ত লক্ষ্য কৰোঁ। গতিকে সময় থাকোঁতেই আচলতে পলম নকৰি আমি এই আইনী সাহাৰ্যসমূহ ল'বলৈ আগবাঢ়ি আহিব লাগে, অন্ততঃ নিজৰ মনটো অলপ স্থিৰ কৰি। আৰু যিকোনো এটা সিদ্ধান্ত লোৱাৰ আগতে আচলতে আইনৰ কাষ চপাৰ আগতেও আমি ভালকৈ বস্তুটো ফুঁহিয়াই চাব লাগিব, নহয় জানো? যে কেতিয়াবা দেখা যায় এনেকুৱা ক্ষেত্ৰত, মণিকংকনে আপুনি নিশ্চয় অধিবক্তা হিচাপে পাইছে এনেধৰণৰ, যে মহিলাগৰাকীয়ে ধৰক তৎমুহূৰ্তত খঙত আৱেগৰ বশৱৰ্তী হৈ কেছ এটা দি দিলে, কিন্তু পিছ মুহূৰ্তত তেওঁ অলপ অনুশোচনা হ'ল, ভাবিলে যে নাই এইটো ইমান এটা ডাঙৰ কথা নহয়, তেওঁ আকৌ সেই কেছটো হয়তো ঘূৰাইও ল'লে। গতিকে সেই সিদ্ধান্তটো যে তেখেতে ল'ব, কোনটো পৰ্যায়ত ল'ব, সেই এটা মানসিক স্থিতি, মানসিক দৃঢ়তা মহিলাগৰাকীৰ থাকিব লাগিব। মই এইখিনিতে আৰু এটা কথা যোগ কৰিব বিচাৰোঁ। আমি সদায় ভাবোঁ যে এই গাৰ্হস্থ্য হিংসা বা বিভিন্ন ধৰণৰ নাৰী কেন্দ্ৰিক যিবোৰ সমস্যা, এই সমস্যাখিনিৰ বিষয়ে যিটো জাগৰণৰ কথা কোৱা যায়, সেইটো অকল মহিলাৰ ক্ষেত্ৰতে নহয়, জাগৰণটো পুৰুষৰ মাজতহে একচুৱেলি হ'ব লাগে। সেই বস্তুটো আমি বেছিভাগ সময়তে পাহৰি যাওঁ। আচলতে এই যে আমি গাৰ্হস্থ্য হিংসাৰ ওপৰত যেতিয়া আমি কিবা এখন এৱেৰনেছ কেম্প বা লিগেল এইড কেম্প, আইনী সাহাৰ্য শিবিৰ আমি পাতিব যাওঁ, তেতিয়া কিন্তু মহিলাখিনিতো পীড়িতহে, কিন্তু যোনে পীড়াটো দিয়ে, যোনে এক্টৰ, যোনে কামটো কৰে, তেওঁলোক মেল কাউণ্টাৰপাৰ্টছ। গতিকে মই ভাবোঁ সেই পুৰুষসকলো কিন্তু এনেকুৱা ধৰণৰ জাগৰণৰ উদ্দেশ্যে যিবিলাক আমাৰ শিবিৰ বা এনেকুৱা ধৰণৰ জাগৰণৰ কাৰণে যিবিলাক অনুষ্ঠান পতা যায়, তেওঁলোকক এইখিনিত আমি ভাগ ল'বলৈ বা তেওঁলোকক ইনক্লুড কৰিবলৈ সদায় যত্ন কৰিব লাগে। কাৰণ তেওঁলোকেহে জানিব লাগে যে পেট্ৰিয়াৰ্কেল ছ'চাইটি কাৰণ, সমাজত পুৰুষতান্ত্ৰিক সমাজ কাৰণে কি হয়, বেছিভাগ সময়ত তেওঁলোকেও বুজি নাপায় যে মই এইটো কথা যে কৈছোঁ, এই কথাটোৱে তেওঁক মানসিকভাৱে আঘাত দি আছে, তেওঁ নুবুজিবও পাৰে।
সেই মানুহগৰাকীৰ মনত মানসিক অন্তৰ্দণ্ড বা মানসিক অত্যাচাৰ, যিটো আমাৰ এটা ক্ৰাইম অফেন্স, সেই কামটো যে তেওঁ কৰি পেলাইছে পুৰুষজনেও বহু সময়ত অনুভৱ নকৰে। গতিকে মই ভাবোঁ মহিলাৰ লগতে পুৰুষসকলকো কিন্তু আমি এনেকুৱা ধৰণৰ জাগৰণ কৰিব পৰা এনেকুৱা ধৰণৰ অনুষ্ঠানবিলাকত আমি ভৱিষ্যতে বা আহিব লগা দিনবোৰত সদায় আমি তেওঁলোককো হয় হয় নিশ্চয়কৈ বনি কংকনা, যথেষ্ট গুৰুত্বপূৰ্ণ কথা এটা আপুনি উত্থাপন কৰিলে যে মহিলাসকলেতো জানিব লাগেই, কিন্তু যিসকলে এই পীড়া দিয়ে পুৰুষসকল তেওঁলোকে বিশেষকৈ জনা দৰকাৰ যে কি কি ধৰণৰ কাৰ্যৰ দ্বাৰা তেওঁলোকে মহিলাগৰাকীক মানসিক হওক শাৰীৰিক হওক অশান্তি দি আছে, নহয় জানো পাপৰি? আপুনি কি ক'ব বিচাৰে? হয় হয়, এইটো কথা খুবেই গুৰুত্বপূৰ্ণ আৰু দৰকাৰী, এইটো কাৰণে তেতিয়া হয়তো এই ডমেষ্টিক ভায়লেঞ্চৰ অধীনত হৈ থকা অপৰাধৰ সংখ্যা যথেষ্টখিনি কমি যাব। কাৰণ পুৰুষসকলে হয়তো নিজেও নাজানে যে মই এইটো কাম কৰি এটা অপৰাধ সংঘটিত কৰি আছোঁ। গতিকে তেওঁলোকৰ মাজতো যেতিয়া এই সচেতনতামূলক বা সজাগতামূলক অনুষ্ঠানবোৰৰ দ্বাৰা বুজি পাব পৰা এটা পৰিস্থিতি সন্মুখীন হ'ব যে এইখিনি কাম কৰিলে কিন্তু এনেকুৱাহে হয় আৰু মই যিটো কাম কৰি আছোঁ সেইটো কাৰণে হয়তো মোৰ পৰিবাৰৰ যিটো মানসিক স্থিতি হৈছে তাৰ প্ৰভাৱ মোৰ সন্তানৰ ওপৰত, মোৰ পৰিয়ালৰ ওপৰত পৰিছে, তেতিয়া হয়তো তেওঁ নিজে দুখোজ পিছুৱাই আহিব বা সংশোধনৰ এটা প্ৰচেষ্টা নিজাকে আৰম্ভ কৰিব পাৰিব আৰু তেওঁ নতুন কথা কিছুমান চিন্তা কৰাৰ এটা সুযোগ পাব। গতিকে আমি কিছুমান অনুষ্ঠান সদায় মহিলাৰ কাৰণে বুলিয়ে নহয়, মহিলাৰ অনুষ্ঠানত পুৰুষসকল গ'লেও বহুত কথা শিকিব পাৰিব, নিজক অকণমান উন্নত কৰিব পাৰিব চিন্তাধাৰাৰ ক্ষেত্ৰত। আৰু লগতে মই এইখিনিতে যোগ দিব বিচাৰোঁ যে গৃহস্থ হিংসা আইনৰ অধীনত সদায় যে মহিলাসকলে নিৰ্যাতিত হৈ আহিছে সেইটোও নহয়, পুৰুষসকলো নিৰ্যাতিত হয়, কিন্তু লোকলজ্জাৰ আঁৰত বা স্বাভিমান থাকে, তাত আঘাত পোৱাৰ লাজতে তেওঁ হয়তো কিছুমান কথা মুকলিকে নকয়। কিন্তু এইটোও হ'ব পাৰে পুৰুষজনে ইমান কষ্ট কৰি আহি দিনটো ঘৰ সোমাহি তেতিয়া হয়তো পত্নীমুখৰ এষাৰ ভাল মাত নোপোৱাটো তেওঁৰ কাৰণে এটা আৱেগিক আতিশয্যৰ নিচিনা হ'ব পাৰে, বা তেওঁ যিখিনি বস্তু যতনাই দিয়াটো বিচাৰে এগৰাকী পত্নী হিচাপে তেওঁ সেইটো সন্মুখত নোপোৱাটোও তেওঁৰ এটা মানসিক অশান্তিৰ কাৰণ হ'ব পাৰে। এইবোৰো কিন্তু ঘৰত প্ৰতিঘৰতে নহ'লেও বহুতৰ ক্ষেত্ৰত হৈ থকা ঘটনা আৰু আমাৰ ওচৰলৈ অহা বহুতৰ মুখৰ পৰা এনেকুৱা ধৰণৰ উদাহৰণ কিছুমান জানিবলৈ পাওঁ। গতিকে নাৰীয়ে সকল নিৰ্যাতিত বুলিয়ে মই সদায় ক'বলৈ অসুবিধা পাওঁ, পুৰুষো সমানে নিৰ্যাতিত হৈ থাকে। আৰু এটা কথা মই আগতেও কৈ আহিছোঁ, এতিয়াও কওঁ যে এনেকুৱা আইনবিলাক বা এনেকুৱা আইনী প্ৰক্ৰিয়াবিলাক বা আইনী সুবিধাবিলাক, সেইবিলাকক লৈ সদায় আমি পুৰুষসকলৰ প্ৰতি ইমান সমবেদনা নাথাকে বা সহমৰ্মিতা নাথাকে, আমি সদায় নাৰীগৰাকীৰ প্ৰতিহে সমবেদনাৰ দৃষ্টিৰে চাওঁ, কিন্তু পুৰুষসকলেও কিন্তু ভালেখিনি অশান্তি ভোগ কৰি থাকে। গতিকে তেওঁলোককো কিছু কিছু ক্ষেত্ৰত এনেকুৱা অনুষ্ঠানবিলাকলৈ আনি তেওঁলোকক বাদ বিচৰা এটা উৎস বা কেনেদৰে তেওঁলোক আগবাঢ়িব পাৰে সেইটো আমি তেওঁলোকক জনোৱাটো দৰকাৰী বুলি ভাবোঁ। কাৰণ মহিলাগৰাকীৰ মানসিক অৱস্থাই যদি পৰিয়ালত প্ৰভাৱ পেলাব পাৰে, পুৰুষজনৰ মানসিক অৱস্থাইও সেই একেই প্ৰভাৱ পেলাব পাৰে। নিশ্চয়কৈ নিশ্চয়কৈ, কাৰণ পৰিয়াল এটা পুৰুষ মহিলা উভয়ৰে গঠিত, গতিকে ইজন সিজনৰ মানসিক অৱস্থাৰ ওপৰত পৰিয়ালটোৰ সুস্থতা যথেষ্টখিনি নিৰ্ভৰ কৰে। আৰু এই যে নেৰেটিভটো যে মিছ ইউজ কৰিছে, এই নেৰেটিভটো কিন্তু মই সম্পূৰ্ণৰূপে অস্বীকাৰ কৰিছে। কাৰণ বাকীবোৰ ক্ষেত্ৰত পুৰুষসকলেওতো বহুত সময়ত মিছ ইউজ কৰে, কিন্তু মহিলাৰ ক্ষেত্ৰত মিছ ইউজটো ইমান সোনকালে কিয় মানুহে ব্যৱহাৰ কৰি আছে, ইমান সহজকৈ কিয় ব্যৱহাৰ কৰি আছে? ধৰি ল'লোঁ কোনোবা 2% মহিলাই মিছ ইউজ কৰিছে, কিন্তু কিমান মানুহ যে আগবাঢ়িয়ে অহা নাই আইনখনৰ সুবিধা ল'বলৈ, তেওঁলোকে নিৰ্যাতনটো ভুগি আছে। গতিকে মই ভাবোঁ আমি যিটো ডাঙৰ বহল পৰিপ্ৰেক্ষিতত আমি এই আইনসমূহ চাব লাগে। হয় হয় নিশ্চয়কৈ, অধিবক্তা মণিকংকনা মিছ ইউজ কৰাৰ কথাটো যিটো ক'লে, আচলতে এই ধাৰণাটোৱে হৈছে অকণমান আপেক্ষিক ধৰণৰ, কাৰণ যিসকলে কয় তেওঁলোকে হয়তো জীৱনত মিছ ইউজ হোৱা দেখিছে আৰু কিছুমানে হয়তো ইয়াৰ সদব্যৱহাৰ হৈ আগবাঢ়ি যোৱা বা কোনোবাই ন্যায় পোৱাটোও দেখিছে, সেইকাৰণে সেই কথাটো আমি জেনেৰেলাইজ কৰি দিব নোৱাৰোঁ। আৰু পাপৰি, আপোনাৰ পৰা জানিব বিচাৰিম মহিলা আয়োগ বা মহিলা সমিতি বা স্বেচ্ছাসেৱী অনুষ্ঠানসমূহৰ ভূমিকা এই ক্ষেত্ৰত কেনেধৰণৰ? এই ক্ষেত্ৰত মই পোনচাতেই ক'ব বিচৰা কথাটো হৈছে যে এওঁলোকে যথেষ্ট অগ্ৰণী ভূমিকা লৈও আছে আৰু বহুত মানুহক সহায়ো দিছে আৰু বহুতে ইয়াৰ দ্বাৰা ন্যায়ো পাইছে। সেইখিনি মই স্বচক্ষে লাভ কৰা কিছুমান অভিজ্ঞতাৰ ওপৰত কৈছোঁ।
এতিয়া মহিলা সংগঠনবিলাকেই হওক বা এনেকুৱা মহিলা আয়োগবিলাকেই হওক, তেওঁলোকৰ দায়িত্ব বহুত অপাৰ, আৰু কৰোঁ বুলি ক'লে তেওঁলোকে বহুত কাম কৰিব পাৰে, কৰিও আছে, আৰু কৰি থকাৰ বাবেই হয়তো এতিয়ালৈ যিমানবিলাক অপৰাধ সংঘটিত হৈছে এনেকুৱা মহিলাৰ ওপৰত, তাৰ পৰিমাণটো হয়তো কমি আছে। কাৰণ এটা ভয় ভাৱ বা এটা বান্ধোনত থকাৰ নিচিনা যে এইটো কাম কৰিলে হয়তো মহিলা আয়োগৰ দৃষ্টিত অকণমান বেয়াকৈ পৰা যাব, এই কথাবোৰে তেওঁলোকৰ মনত, যিসকলে এনেকুৱা বেয়া কাম কৰিবলৈ আহে তেওঁলোকৰ মনত এটা প্ৰভাৱ নেপেলায় বুলি মই নকওঁ, কিন্তু যিটো হাৰত হ'ব লাগে। এতিয়া গুৱাহাটীতে হোৱা ঘটনা এটাত সকলোৱে মাত মাতে, কিন্তু যেতিয়া একেবাৰে জকাই চুকীয়া গাঁও এখনত কিবা এটা ঘটনা ঘটে, সেইটো পোহৰলৈ আহোঁতে ইতিমধ্যে 4-5 দিন পাৰ হৈ যায়। অভিযুক্তকাৰী জেগাতে ৰয়, কিন্তু যোনে অপৰাধ কৰিছে সি পলাই যাবলৈ সক্ষম হয় বা প্ৰমাণ লুকুৱাই পেলাব পাৰে। পৰৱৰ্তী পৰ্যায়ত আচল ন্যায় অন্যায়ৰ যুঁজখন এটা ধোখৰ এটাতহে ৰৈ যায়গৈ। গতিকে এই সৰু সুৰা কথা, কিন্তু এইবিলাকত যিবোৰ টেকনিকেল বিষয় জড়িত হৈ থাকে সেইবোৰত আচলতে মহিলা আয়োগ হওক, নাৰীবাদী সংগঠনবিলাকে হওক, কাম কৰিবলৈ গ'লে অকণমান অৰ্গেনাইজড ৱেত কৰিলে, অকণমান সাংগঠনিক ভেটিটো মজবুত কৰি এনেকুৱা কেছবিলাক অহাৰ লগে লগে যিটো দৃষ্টিৰে যিটো ক্ষিপ্ৰতাৰে আগবাঢ়িব লাগে, সেই ক্ষিপ্ৰতাটো কোনোবা কোনোবা ক্ষেত্ৰত মই অভাৱ অনুভৱ কৰোঁ। কিন্তু আজিৰ দিনত আচলতে সেইটো একেবাৰেই হ'ব নালাগিছিল, কাৰণ আজি আমি মুহূৰ্ততে এটা খবৰ পাব পাৰোঁ, নহয় জানো? গতিকে ভিতৰুৱা ঠাই, ভিতৰুৱা অঞ্চলসমূহতো আচলতে মহিলাৰ সুৰক্ষাৰ বাবে বা গৃহস্থ হিংসাৰ প্ৰতিৰোধৰ বাবে এনে কিছুমান অনুষ্ঠান হোৱাটো জৰুৰী, যাতে তেওঁলোকে তৎক্ষণাত আমাক জনাব পাৰে বিষয়টো, অৱগত কৰাৰ। মানিকংকনা কিবা ক'ব খুজিছে? হয়, ইয়াতে অকল মহিলা আয়োগ বুলিয়েই নহয়, যিহেতু গাৰ্হস্থ্য হিংসাটো এটা মানৱ অধিকাৰ উৎকৰ্ষ কৰা বিষয়, আৰু এইটো স্পষ্টকৈ আমাৰ ইউনাইটেড নেশ্যনছৰ চিডক হওক, আপুনি বাকী বিভিন্ন ধৰণৰ এনেকুৱা ডমেষ্টিক ভাইলেঞ্চটো, গাৰ্হস্থ্য হিংসাটো আচলতে এটা সম্পূৰ্ণৰূপে মানৱ অধিকাৰ খৰ্ব হোৱা এটা কাৰ্য। গতিকে এই ক্ষেত্ৰত যিহেতু এইটো হিউমেন ৰাইটছ ভায়লেশ্যন, এই বিষয়টো, গাৰ্হস্থ্য সংখ্যাৰ বিষয়টো আপোনাৰ নেশ্যনেল হিউমেন ৰাইটছ কমিশ্যন আৰু ষ্টেট হিউমেন ৰাইটছ কমিশ্যন, এই কমিশ্যনবিলাকেও কিন্তু তেওঁলোকে এইখিনি কনচিডাৰেশ্যনত ৰাখে এই গাৰ্হস্থ্য হিংসা। আমাৰ আইনখনতে দিয়া আছে কাউন্সেলিঙৰ এটা প্ৰভিজন, এই গতিকে কাউন্সেলিংটো এই বিভিন্ন ধৰণৰ অনুষ্ঠানবিলাক, সংস্থাবিলাক, তেওঁলোকেও কাউন্সেলিংটো কৰি আছে বিভিন্ন সময়ত। গতিকে কিছুমান কেছ সেইটো পৰ্যায়তে ধৰক মিটমাট হৈছে, আৰু ধৰক কোৰ্টতো কাউন্সেলিঙৰ ব্যৱস্থাটো আছে। গতিকে গাৰ্হস্থ্য হিংসাটো এনেকুৱা এটা বস্তু যিটো আমাৰ একে সময়তে আমাৰ পাৰ্চনেল ৰাইটছ, আমাৰ ব্যক্তিগত অধিকাৰবিলাক খৰ্ব হোৱা কথা, আৰু একে সময়তে এইটো আমাৰ মানৱ অধিকাৰ উলংঘন বা খৰ্ব হোৱাৰ কথা। গতিকে এনেকুৱা বিভিন্ন ধৰণৰ ফৰাম আছে, কিন্তু আমি নজনাৰ ফলত বা ভয়ত বা বিভিন্ন ধৰণৰ সামাজিক কাৰণবশত, যিটো ছ'চিয়েল ষ্টিগমা বুলি কয়, গতিকে সেই তেনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ কথাত বাইদেউ পাপৰি বাইদেউ কোৱাৰ দৰে পৰিয়ালৰ স্বাৰ্থত বহু সময়ত কেছবোৰ উচিত ব্যৱস্থাটো পোৱাৰ পৰা বঞ্চিত হয়। হয়, ধৰক এতিয়া কেছ এটা ফাইল হ'ল, হয়, তাৰপাছত কোৰ্টৰ পৰা কেনেধৰণৰ সহায় পোৱাৰ সুবিধা আছে? ডমেষ্টিক ভায়লেঞ্চৰ ক্ষেত্ৰত, গাৰ্হস্থ্য হিংসাৰ ক্ষেত্ৰত আইনখনত স্পষ্টকৈ দিয়া আছে যে মেজিষ্ট্ৰেটজনে যেতিয়া ৰিপৰ্টটো পাব প্ৰটেকশ্যন অফিচাৰ পৰা, আৰু সেই ৰিপৰ্টটোৰ ওপৰত ভিত্তি কৰি যদি কোৰ্ট মেজিষ্ট্ৰেট ছেটিছফাই হয় যে ইয়েছ এইটো হৈছে, গাৰ্হস্থ্য হিংসা সংঘটিত হৈছে, তেতিয়া তেওঁলোকে 3 দিনৰ ভিতৰত এটা ডেট দিব, আৰু 2 মাহৰ ভিতৰত গোটেই আপোনাৰ বস্তুটো এটা আপোনাৰ তেনেকুৱা ধৰণৰ সময়সীমা বান্ধি দিছে যিবোৰ বাকীবোৰ কেছৰ ক্ষেত্ৰত দেখা নাযায়, যাতে ক্ষিপ্ৰতাৰে হয় তাৰ কাৰণে ব্যৱস্থা সুন্দৰকৈ দিয়া আছে, স্পীডিলি হয়, ক্ষিপ্ৰভাৱে মানে মহিলাগৰাকীয়ে বা নিৰ্যাতিতগৰাকীয়ে আবেদন কৰাৰ পৰা শুনানি হোৱালৈকে যথেষ্ট এটা দীঘলীয়া সময় নালাগে। পাপুৰি, যিহেতু আপুনি স্বেচ্ছাসেৱী অনুষ্ঠানৰ সৈতে জড়িত, আপুনি নিশ্চয় বহুতো এনে নিগৃহীত মহিলা লগ পায়, তেওঁলোকৰ মনোবল বা ভাবাবেগ কেনেকুৱা এই ক্ষেত্ৰত? গৃহস্থ হিংসাটো তেওঁলোকে অনুভৱ কৰিব পাৰে নে তেওঁলোকে গ্ৰহণ কৰি লয়? কিছুমানৰ ক্ষেত্ৰত এটা গ্ৰহণ কৰি লোৱাৰ দৃষ্টি, আৰু কিছুমানে ওলাই আহে বুকুত সাহ বান্ধি, আৰু এই ক্ষেত্ৰত তেওঁলোকক সাহ মনোবল যোগোৱা মানুহো দেখা পাওঁ, যিসকলে কয় তই ওলাই যা বা এনেকুৱা NGOলৈ যা বা কোনোবা থানালৈ যোৱা মানুহক লগ ধৰ, এনেকৈ গৈ তই অকণমান অন্তত শান্তি পাবি, কাৰণ ঘৰত সদায় ধৰক কিৰিয়েকে মদ খাই আহি অত্যাচাৰ কৰে, ৰাতি বাহিৰত উলিয়াই থৈ দিয়ে, ঠাণ্ডাটো ৰাতি কঁপি কঁপি থাকে। আৰু মই এনেকুৱা এগৰাকী মানুহো পাইছিলোঁ, তেওঁ ঘৰত ছাগলী পুহিছিলে, সেইকাৰণে তেওঁ ছাগলী গঁৰালটো ডাঙৰকৈ বনাই দিছিলে যাতে গিৰিয়েকে ৰাতি ঘৰৰ পৰা উলিয়াই দিলে তেওঁ ছাগলী গঁৰালটোত থাকে। গতিকে তেনেকুৱা ধৰণৰ কাহিনীও আমি পাই থাকোঁ,
তেনেকুৱা স্থলত থকা মানুহগৰাকীও কিন্তু হাঁহ মনোবল বুলিবলৈ বিশেষ একো নাই, কাৰণ তেওঁ ভাবিছে মোৰ মানুহজন থকালৈকে মই অত্যাচাৰ সহ্য কৰি কৰি মোৰ ল'ৰা ছোৱালীকেইটাক আগবঢ়াই নিবই লাগিব। সেই তেনেকুৱা ধৰণৰ মনোভাৱতে বন্দী হৈ তেওঁলোক ৰৈ যায়। আৰু কিছুমান পাওঁ এনেকুৱা, ধৰক সিমান বেয়া পৰ্যায়লৈ নগ'লেও তেওঁ ভাতমুঠিৰ কাৰণে কথা শুনালোঁ বা কথাই প্ৰতি মাকৰ ঘৰৰ কথা ঠাট্টা মস্কৰা কৰাৰ কাৰণেও তেওঁ আইনী সাহাৰ্য ল'বৰ কাৰণে আগবাঢ়ি আহিছে। আচলতে দুয়োটা কেছত মই এইকাৰণেই দিছোঁ, দুয়োটা কেছতে মনোবল আৰু নিজৰ মানসিক শক্তিটোৰ বহুত কথা জড়িত হৈ থাকে। কোনোবা এগৰাকী ভাবিছে যে মোৰ ওপৰত অন্যায় হৈছে, সেই দৃষ্টিকোণৰ পৰা তেওঁ কথাখিনি চালি জাৰি চাব জনা হৈছে যে মই আইনী সাহাৰ্য পাম। আন এগৰাকী এনেকুৱা, হয়তো মোৰ তেওঁৰ লগত সংসাৰ হোৱা আজি 20-25 বছৰ হ'ল, গতিকে তেওঁ ইয়াৰ কৰে মই সহিয়েই যাওঁ আৰু দিয়ক, আৰু সেইকেইটা দিন আছে। গতিকে সেই দুই ক্ষেত্ৰতে মানুহগৰাকী নিজৰ মানসিক স্থিতিৰ ওপৰত নিৰ্ভৰশীল এটা পৰ্যায় হৈ ৰয়। আৰু আমি যিমান দূৰ পাৰোঁ আগবঢ়াব চেষ্টা কৰোঁ, কিন্তু বাহিৰা শক্তিয়ে ইয়াত একো কৰিব নোৱাৰে। মই নদী ক'ব পাৰোঁ মই সন্মুখীন হোৱা অভিজ্ঞতাৰ ভিত্তিত, যেতিয়ালৈকে মানুহগৰাকীয়ে নিজে মানসিকভাৱে এটা স্থিতি নলয় যে মই মানুহজনে মোৰ ওপৰত কৰি থকা অন্যায়ৰ বিৰুদ্ধে গৈ মই কিবা এটা ষ্টেপ ল'ম। গতিকে দুই ধৰণৰ অভিজ্ঞতাৰে মই সন্মুখীন হৈ আহিছোঁ, আৰু যিমানে পাৰোঁ আমি বুজাবৰ চেষ্টা কৰোঁ এটা সমিলমিল পৰ্যায়ত আহিও যে কৰিব পৰা যায় এনেকুৱা কাম কিছুমান সমাধা, সেইটো আমি বুজাওঁ। আৰু কেতিয়াবা কেতিয়াবা আমি পুৰুষজন আৰু মানুহগৰাকী দুইজনকে মাতি আনিও কিছুমান কথা বুজাবৰ চেষ্টা কৰোঁ, কিন্তু বাইদেউ এই বুজোৱাৰ ওপৰতো বহুত নিৰ্ভৰ কৰে। তাৰমানে কোৰ্ট কছাৰীলৈ যোৱাৰ আগতেও কোনোবা যদি ভালকৈ বুজাই দিয়ে যে তুমি এইটো কৰাৰ বিনিময়ত তোমাৰ ঘৰখনৰ এইখিনি অশান্তি হৈছে, তোমাৰ ল'ৰাটোৱে যদি এবাৰ 50% পাইছে হয়তো 70% পালেহেঁতেন ঘৰুৱা পৰিৱেশ ঠিকে থকা হ'লে, এইখিনি পইচা মদত খৰচ নকৰি অকণমান প্ৰটিনজাতীয় খাদ্য খুওৱা হ'লে তোমাৰ মানুহগৰাকী কঁকালৰ বিষত কোঙা হ'ব লগা নহ'লহেঁতেন, এনেকুৱা কিছুমান অংকৰে অকণমান তেওঁলোকক কৌশলগতভাৱে যদি কিছুমান কথা বুজোৱা যায় তাৰো কিন্তু খুব ভাল পৰিণাম পোৱা যায়। হয় নিশ্চয়কৈ খুব সুন্দৰভাৱে আপুনি কথাখিনি ক'লে পাপৰি। আচলতে আইনৰ কাষ নচপাকৈও আমি এনে স্বেচ্ছাসেৱী অনুষ্ঠান বা সচেতন নাগৰিকৰ যদি অলপ দিহা পৰামৰ্শ লওঁ, তেতিয়াহ'লে আমি আইনৰ বাহিৰতো এনেধৰণৰ সমস্যাৰ সমাধান কৰিব পাৰোঁ। আৰু ব্যক্তি বিশেষে আচলতে প্ৰত্যেকৰে মানসিক স্থিতি বেলেগ বেলেগ হয় আপুনি কোৱাৰ দৰে, গতিকে কোনে কেনেধৰণেৰে আগবাঢ়িব সেইটোৰ ওপৰত যথেষ্টখিনি নিৰ্ভৰ কৰে আমাৰ সমাজ এখন সুন্দৰভাৱে গঢ় লৈ উঠাত। গৃহস্থ হিংসা আৰু আইনী ব্যৱস্থা এই বিষয়ে আজি আমি আলোচনা কৰিলোঁ, আৰু আলোচনাটিৰ জৰিয়তে দুয়োগৰাকী আলোচকে খুব সুন্দৰকৈ সৰল ভাষাত গৃহস্থ হিংসানো কি, ইয়াৰ বিৰুদ্ধে ল'ব পৰা আইনী ব্যৱস্থাসমূহৰ কথা বিশদভাৱে জনালে, লগতে আমি মহিলাসকলে কি ধৰণেৰে আমাৰ স্থিতি সবল কৰি ন্যায্যপ্ৰাপ্য অধিকাৰ সুৰক্ষাসমূহ আদায় কৰিব পাৰোঁ, বহু বহু ক্ষেত্ৰত আলোচনাৰ জৰিয়তে বুজাবুজিৰ জৰিয়তে সেইখিনি কথাও আজি আমি আলোচনা কৰিলোঁ। আৰু লগতে এনে এটা সিদ্ধান্তলৈ আহিব পাৰোঁ যে আইনী ব্যৱস্থাসমূহ আমাৰ বাবে আছে, তাৰ সুবিধাসমূহ আমি ল'বলৈ সাহস কৰিব লাগিব যদি আমাৰ প্ৰয়োজন হয়। যদি আমি দেখোঁ যে আৰু সহ্য কৰিব নোৱাৰা হৈছে, তেতিয়া আমি এনে ব্যৱস্থাসমূহ গ্ৰহণ কৰিবলৈ ওলাই আহিব লাগিব। এই দৃষ্টিভংগীৰেই তেনেহ'লে আজিৰ অনুষ্ঠানৰ পৰা বিদায় লওঁ, আৰু মণিকংকনা আৰু পাপুৰি আপোনালোক দুয়োকে আন্তৰিক ধন্যবাদ জনাই আজিৰ অনুষ্ঠান ইমানতে সামৰিছোঁ। ধন্যবাদ বাইদেউ। ইমান পৰে শ্ৰোতাসকলে গাৰ্হস্থ্য হিংসা আৰু আইনী ব্যৱস্থা শীৰ্ষক আলোচনাটি শুনিলে। ইয়াত ভাগ ল'লে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ অধিবক্তা মণিকংকনা চাংমাই আৰু চিন্তাশীল লেখক বিভিন্ন সামাজিক অনুষ্ঠানৰ সৈতে জড়িত পাপৰি শৌকাধৰা বৰঠাকুৰে। শ্ৰোতাসকললৈ পুনৰ প্ৰীতি শুভেচ্ছা জনাই মই জোনালী বৰুৱাই আজিৰ বুলনিৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ।